Namaskar, moi Akash apnaluk sokoluke mor YouTube channel lo swagatam janaisu. Aji ami aisilu Gopur Kalyani mandir ole. Ya Kalyani mandir or akphale ami roi asu. Ami BKB school or hoy. Ami bhraman koribole aisilu. Gopurot ase no. Bisona sayali no hoy. Bisona sayali district to bisona sayali hoy no. Ya ami aisilu moi Kalyani mandir ole. Yeah, Kalyani Mandir or Gator or Sot Rest, I think Gator. Epine front side too. Yeah, I mean, the whole Sesta Krim, yeah. Beautiful Humaiza on the Epine, Beautiful Humaiza, you too. Batsora, Epine, I say. Main Mandir to Beautiful, I say, it is a main Mandir to Beautiful, I say, Epine. Not only Bonia Savine, guest room Bonia Savile, not only Alohia Hile. Yeah, thank you for ঘর বনাই আছে ইয়া আৰু ভিডিওটো চাই থাকক হেখলকে কোড কি আছে মই সকলোখিনি দেখাবলৈ চেষ্টা কৰিম এইবিলাক দোকান আছে পূজা কৰিবৰ কাৰণে এই দোকানৰ পৰা আপুনি বস্তু ল'ব পাৰে ইয়া দোকানৰ বস্তু আছে পূজাৰ বস্তু এইবিনে আখলৰ দিশাংক সব মন্দিরৰ ফ্ৰণ্টতে বহুত ডাঙৰ গছ এজোপা আছে আমি ভিতৰত গৈ আহো ভিতৰত কি আছে স্যাম ভিডিঅ' কৰিব পাইনে পাৰি ন আমি ভিতৰলৈ সোমাই আহিলো ইয়া সব ভিতৰ ধুনীয়া আছে ভিতৰখন এই পিনে আছে থাবনা আশীর্বাদ তালে আহুমগে उसी बनी नहीं भी पड़ा। এইটো হয় বিবাহ হল ন ইয়াত বিয়া পাতে মানে ইয়াত আপুনি বিয়াও পাতিব পাৰিব অতি কম খৰচতে বিয়া পাতিব কাৰণে ইমান টকাৰ খৰচা নহয় মন্দিৰত পাতিলে যেতিয়া
আশীর্বাদ লৈ ওলাই আহিলো দেই। এইপিনে আছে মন্দিৰৰ বাৰান্দা, ইয়া চাওক। মন্দিৰৰ ৱালত ভগৱানৰ ফটো লগাই থোৱা আছে, চাওক। ফটোৰ লগতে মূৰ্তিও আছে আৰু মন্দিৰৰ ফ্ৰণ্টতে বহুত ডাঙৰ গছ এজোপা আছে। পাছফালেও আছে, ইয়া চাওক। পাছফালে বহুত গছ আছে, গৰমৰ দিনত গছৰ তলত বহি কথা পাতিবৰ কাৰণে বহুত ভাল আছে। এয়া বহুতে কথা পাতি আছে চাওক। হেল্ল' আজা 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 আহ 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 আহ